নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিছৰ এডমিট কাৰ্ড প্ৰকাশ পালে, কেনেকৈ এডমিট কাৰ্ড ডাউনলোড কৰিম আজি এই ভিডিঅ'ত চাওঁ হওক। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম হৈছে অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেইল আছাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কে বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্ন কাকতসমূহ আলোচনা কৰা হয়। যদিহে আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোলৈ ভিজিট কৰিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ নটিফিকেশ্যনৰ বেল বুটামটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যনে আপোনালোকে লাভ কৰিব পাৰে। বলক এতিয়া দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিছ আছামৰ এডমিট কাৰ্ডসমূহ প্ৰকাশ পাইছে। আমি ইতিমধ্যে গম পাইছোঁ যে অহা 29/5/2022 তাৰিখে ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিছ, ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন, অন ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিছ ফেমিলি ৱেলফেয়াৰ আৰু আয়ুষৰ অধীনত যি কমন এক্সাম হ'ব তাৰ কাৰণে যি গ্ৰেড 3 টেকনিকেল পোষ্টসমূহৰ এডমিট কাৰ্ড আজি অৰ্থাৎ 23/2022 পৰা পাব্লিছ হোৱাৰ কথা আছিল, আৰু বৰ্তমান সময়ত এই এডমিট কাৰ্ডসমূহ পাব্লিছ কৰিব মানে ডাউনলোড কৰিবলৈ অপশ্যনটো লাইভ এক্টিভ হৈ গ'ল। আপোনালোকে যদিহে অহা 29 তাৰিখে আপোনালোকৰ পৰীক্ষা আছে, তেতিয়াহ'লে আপোনালোকে এডমিট কাৰ্ড কিদৰে ডাউনলোড কৰিব বলক চাই লওক। ইয়াৰ কাৰণে আপোনালোকে আহিব লাগিব অফিচিয়েল ৱেবছাইট DME বা যিকোনো এটা ছাইটত যাব পাৰে। মই এতিয়া DMEAssam.gov.in যিটো অফিচিয়েল ৱেবছাইট ডাইৰেক্টৰ মেডিকেল এডুকেশ্যনৰ সেই ছাইটত আছোঁ। আপোনালোকে চাৰ্চ কৰিব, ওপৰত আপোনালোকে দেখা পাইছে DMEAssam.gov.in। এই ছাইটটো হৈছে ডাইৰেক্টৰ মেডিকেল এডুকেশ্যনৰ ছাইট হয়, আৰু ইয়াক আপোনালোকে অলপ তলফালে স্ক্ৰল ডাউন কৰিলে আপোনালোকে কল লেটাৰ অপশ্যনটো দেখা পাব। ইয়াত চাওক লেটেষ্ট অপশ্যনটো 23/5/2022 এই কল লেটাৰ বুলি অপশ্যনটো আছে, ফৰ গ্ৰেড 3 লিখা আছে। ইয়াৰ পৰা আপোনালোকে ক্লিক কৰি দিব, আৰু ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এইদৰে এটা ইণ্টাৰফেচ দেখা পাব। ইয়াত লিখা আছে ক্লিক হিয়াৰ টু ডাউনলোড, ইয়াৰ পৰা আপোনালোকে ক্লিক কৰিব আৰু ইয়াত অ'কে কৰি দিব। আপোনালোকক এটা এক্সটাৰ্নেল ৱেবছাইটলৈ তেওঁলোকে ৰিডাইৰেক্ট কৰিব, ৰিডাইৰেক্ট কৰাৰ পিছত আপোনালোকে এইদৰে দেখা পাব। কি লিখা আছে, গভৰ্ণমেণ্ট অফ আছাম কম্বাইন ৰিটেন এক্সামিনেশ্যন ফৰ গ্ৰেড 3 টেকনিকেল প্ৰচেছ, ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন আছাম, ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিছ আছাম, ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিছ ফেমিলি ৱেলফেয়াৰ আছাম, ডাইৰেক্টৰ অফ আয়ুষ আছাম। অৰ্থাৎ চাৰিটা ডিপাৰ্টমেণ্টৰ যিহেতু কমন এক্সাম অনুষ্ঠিত হ'ব, অকল এটা পৰীক্ষাই হ'ব, চাৰিটা পৰীক্ষা বেলেগ বেলেগকৈ অনুষ্ঠান হয় ইতিমধ্যে আমি সকলোৱে জানো, আৰু ইয়াৰ কাৰণে এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ লৈছে। চ' ইয়াত এটা কথা আপোনালোকক আকৌ এবাৰ কৈ দিছোঁ, এই এডমিট কাৰ্ডসমূহ কেৱল গ্ৰেড 3 টেকনিকেল পোষ্টৰে হয়। আপোনালোকে ইয়াৰ কাৰণে আপোনালোকৰ এপ্লিকেশ্যন নম্বৰটো দিব, যিখন এপ্লিকেশ্যন নম্বৰ আপোনালোকে এপ্লাই কৰোঁতে আপুনি যিটো এপ্লিকেশ্যন নম্বৰ পাইছিল আৰু যিটো পাছৱৰ্ড দিছিল, সেই পাছৱৰ্ডটো দি ইয়াত লগ ইন কৰিব লাগিব। ইয়াত কোনো ধৰণৰ ফৰগেট পাছৱৰ্ডৰ অপশ্যন বৰ্তমান আপোনালোকৰ সময়ত দিয়া নাই। যদিহে আপুনি পাছৱৰ্ডটো পাহৰি গৈছে, তেতিয়া আপুনি ডাউনলোড কৰিব নোৱাৰিব, বা এপ্লিকেশ্যন নম্বৰ পাহৰি গৈছে আপুনি ডাউনলোড কৰিব নোৱাৰিব। সেই হেতুকে আপোনালোকে সেই দুটা বস্তু আপোনালোকক দৰকাৰ হ'ব। ইয়াৰ পিছত আপোনালোকে এইকেইটা ক্লিক কৰি লগ ইন কৰি দিয়ে আপোনালোকক আপোনালোকে এডমিট কাৰ্ড অপশ্যনটো দেখা পাব, তাৰপৰা আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। আৰু টেকনিকেল পোষ্টসমূহৰ বৰ্তমান এডমিট কাৰ্ড আজিৰ পৰা লাইভ হৈছে, আৰু অহা 29 তাৰিখে টেকনিকেল পোষ্টসমূহ পৰীক্ষা হ'ব। কেৱল অহা 29 তাৰিখে নন টেকনিকেলৰ পৰীক্ষা নহয় বা গ্ৰেড 4 পৰীক্ষা নহয়, সেই কথা আপোনালোকে জানি লওক। কিন্তু অতি কম দিনৰ ভিতৰতে এই পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। এই সম্পৰ্কে আমি পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক জনাম, কেতিয়া অনুষ্ঠিত হোৱাৰ চান্স আছে বা কি আমি আপডেট পাইছোঁ সেই সম্পৰ্কে আপোনালোক নেক্সট ভিডিঅ'ত আমি জনাম। চ' আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, সকলো ডিটেইলছ পাই থাকিব কাৰণে ধন্যবাদ। জয় অসম।